হ্যালো বন্ধু বান্ধবী সকল, গুড মর্নিং। মোর নাম জাকিরুল ইসলাম। আমি আজ নবজ্যোতি মহাবিদ্যালয়ের পড়া পেছি সিক্স সেমৰ পৰা হাহিম লৈ যাত্ৰা কৰিম। আহক আমি হাহিম লৈ যাত্ৰা কৰিম। যাত্ৰা কৰাৰ আগতে আমি আপোনালোক লৈ আমাৰ নবজ্যোতি মহাবিদ্যালয়খন দেখুৱাম। এইটো হ'ল আমাৰ নবজ্যোতি মহাবিদ্যালয়। এইটো নবজ্যোতি মহাবিদ্যালয়। আজি আমি ৰাতিপুৱা আহিছোঁ, সেইকাৰণে কোনো বস্তু খোলা দেখিবলৈ পোৱা নাই। এইটো হ'ল নবজ্যোতি মহাবিদ্যালয়ৰ মুখ্য গেট। এতিয়া আমি হাঁহিম লৈ যাত্ৰা কৰিম। এতিয়া আমি হাঁহিম পিকনিক স্পটলৈ আহি পালোঁ, আৰু আপোনালোকেও দেখা পাইছে হাঁহিম পিকনিক স্পট। এতিয়া আহক আমি হাঁহিম পিকনিক স্পটত কি দেখা পাওঁ। এইটো হ'ল শিলৰ নদী। এইবিলাক হ'ল শিলগুটি। তাত
বন্ধুসকলে ফটো তুলি আছে আর চারিওফালে দেখা গৈছে পাহাড় গছ গছনি। আর হু সেইটো দেখা গৈছে উলমুয়া দলং আর শিলগুটি। এতিয়া আমি উলমুয়া দলংলৈ গৈ আছো, উলমুয়া দলংলৈ যাম। আৰু এইটো ৰাস্তাৰে চিধা চিধি গ'লে পাহাৰৰ ওপৰত যোৱা যাব। আমি পাহাৰৰ ওপৰত নাযাম, আমি উলমুয়া দলঙত যাম। যাওঁ হওক উলমুয়া দলংলৈ যাওঁ। এইটো হ'ল উলমুয়া দলং। এই দলংখনৰ দৈৰ্ঘ্য হ'ল 100 মিটাৰ হ'ব প্ৰায়। আৰু এইটো এইবিলাক পাহাৰ, পাহাৰৰ কাষৰীয়া। আৰু উলমুৱা দলঙত ফটো তুলি আছে বন্ধুসকলে। আৰু এইবিলাক হ'ল পাহাৰৰ কাষৰীয়া, কাষত থকা গছ গছনি, সেউজীয়া দৃশ্য। এইবিলাক হ'ল নদ নদী। আৰু উলমুৱা দলঙৰ ওপৰৰ পৰা তললৈ চালে সৰু সৰু দেখা যায় শিলগুটিবিলাক। আৰু শিলগুটিৰ ওপৰৰে বন্ধু বান্ধৱীসকলে ফটো তুলি আছে। যাওঁ আহক সেইবিলাক এইটো হ'ল উলমুৱা দলং। এই উলমুৱা দলঙৰ ওপৰত আছোঁ মই এতিয়া। আৰু তাৰপৰা চাৰিওফালে মই আপোনালোকলৈ সকলো আপোনাক লৈ সকলো বস্তু দেখুৱাইছোঁ। আহিমলৈ কি কি আছে আৰু